Welcome to Assamese Digital. আজি আমি এইটো ভিডিঅ'ত ক্লাছ 10ৰ ইংলিছ টেক্সট বুক ফাৰ্ষ্ট ফ্লাইটৰ যেটো 9 নম্বৰ লেসন মাডাম ৰাইজ দ্য বাছ এই লেসনটো আমি এইটো আজি আলোচনা কৰিম তোমালোকে কোনোবা যদি মোৰ আগৰ ভিডিঅ'বিলাক চোৱা নাই তাৰ লিংক মই তলৰ ভিডিঅ'টোৰ তলৰ ডেসক্ৰিপচন দি তাত গৈ তোমালোকে এবাৰ চাব পাৰিবা আৰু কোনোবা তোমালোকে যদি নতুনকৈ আহিছা চেনেলটো সাবস্ক্ৰাইব কৰা তাহলে চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি ল'বা আৰু কাষত থকা বেল আইকনটো দবাই দিবা এতিয়া আমি এই আজি যেটো লেসন হয় ম্যাডাম ৰাইজ দ্য বাছ এই লেসনটো আজি আলোচনা কৰো বা পঢ়ো লেসনটো ৰাইটাৰ হৈছে বালিকানন একচুয়ালি এটো একটা তামিল ভাষাৰ কাহিনী হয় তাৰ পৰা অনুবাদ কৰিছে আৰু আমি এটা এটো পঢ়িবলৈ পাম ইংৰাজীত সো লেসনটো পঢ়াৰ আগতে দেখি ম্যাডাম ৰাইজ দ্য বাছ মানে ম্যাডাম ৰাইজ মানে কি পুৰা বাছত মানে উঠিছে আৰু পৰিছে এটো কাহিনী ছোৱালীৰ কাহিনী বিফৰ ইউ এটা প্ৰেগ্ৰাফ দিছে আমি এটো পঢ়িলম তাৰ পিছত আমি মেইন লেসনটোলৈ যাম In this sensitive story, an 8-year-old girl's first bus journey into the world outside her village is also her induction into the mystery of life and death. She sees the gap between our knowing that there is death and our understanding of it. কি কৈছে? In this sensitive story, sensitive মানে কি? খুব মানে অনুভূতিপূৰ্ণ বা সংবেদনশীল এটা বুজায় sensitive এটা কাহিনী হয় হিষ্টৰী কাহিনীটো এজনী 8 বছৰীয়া ছোৱালী যি নেকি বাছ জাৰ্নি ইনটু ওয়াৰ্ল্ড আউটসাইড মানে প্ৰথমবাৰৰ কাৰণে তা গাঁৱৰ পৰা বাহিৰলৈ বা গাঁৱৰ বাহিৰলৈ বাছেৰে যাত্ৰা কৰিছে তো যদি এটা ইন্ডাকশনৰ পৰ চিনাকি হৈছে বা দেখিছে যে কি এটা মিষ্ট্ৰি মানে কি ৰহস্য অফ লাইফ এণ্ড ডেথ জীৱন আৰু মৃত্যুৰ যি ৰহস্য সেই বাছ জাৰ্নিতে উপলব্ধি কৰিছে বা দেখিবলৈ পাইছে সি ইজ দ্য গেপ বিটুইন আমাৰ যেটো গেপ থাকি যায় মানুহৰ জীৱন মাজত কি হয় দেয়াৰ ইজ ডেথ আৰু মানুহে মৃত্যু কি হেবিলাক হয়তো এই বাছ জাৰ্নি সময়তে তাই অভিজ্ঞতা লাভ কৰিছে সো এই কাহিনী আমি সুন্দৰকৈ এই সকলোবিলাক জানিবলৈ পাম এতিয়া আমি মেইন কাহিনীলৈ বা মেইন লেসনলৈ গৈছো সো প্ৰথমতে আমি এৰা পঢ়িলম তাৰ পিছত আমি আলোচনা কৰিম প্ৰথম পেৰাগ্ৰাফ There was a girl named Valli who was called Valli for short. She was 8 years old and very curious about things. Her favorite pastime was standing in the front doorway of her house, watching what was happening in the street outside. There were no playmates of her own age on her street, and this was about all she had to do. মানে কি কৈছে There was a girl এজনী ছোৱালী আছিল বালিয়াম্মাই নামৰ এজনী ছোৱালী আছে যাক নেকি শৰ্ট কৈবা ছুটিকৈ কি বুলি মতা যায় বালিয়াম্মাই নামৰ ছোৱালীজনী তাক মানে ছুটিকৈ মানুহে কি বালি বুলি মাতে বালি হ'ব সাকে pronunciationটো she was 8 years old and very curious about things তাই কিমান 8 বছৰীয়া এজনী 8 বছৰ বয়সৰ ছোৱালী আছিল আৰু very curious and very curious about things যিকোনো বস্তুবোৰ curious মানে খুব জিজ্ঞাসু মন উৎসুক কিবা জানি নতুন নজনা বস্তু জানিবলৈ মানে দেখা বস্তু চাবলৈ থাকো উৎসুক হয় ছোৱালীজনী জিজ্ঞাসু মনৰ Her favorite pastime was standing in the front doorway of her house মানে কি তাই ফেভাৰিট মানে খুব ভাল লগা সময় অতিবাহিত কৰাৰ কামটো কি কৈছে standing in the front doorway মানে ঘৰৰ যেটো সন্মুখৰ দুৱাৰ হয় তাত থিয় হৈ থাকে আৰু কি কৈ থাকে তাত লিখা আছে watching what was happening in the outside street মানে আৰু ঘৰৰ দুৱাৰ সন্মুখত থিয় হৈ তাই বাহিৰ ৰাস্তা সন্মুখৰে হয়তো ৰাস্তাটো আছে ৰাস্তাত মানে কি ঘটি আছে কি কৈছে তাই হেবিলাক চাই মানে খুব ভাল পায় ফেভাৰিট পাস টাইম হয় মানে সময় অতিবাহিত কৰা ভাল লগা কাম এটা হৈছে এটো There were no playmates of her own age কি কাৰণে হয় মানে কৈ থাকে তাই মানে তাত কোনো তাইৰ লগৰ playmates মানে লগৰীয়া খেলিবলৈ লগৰীয়া কোন নাছিলে on her age মানে তাইৰ নিজৰ বা সমবয়সা কোনো লগৰীয়া নাছিলে খেলিবলৈ সেই তেওঁলোকৰ যেটো অঞ্চলত বা সেই ৰাস্তাটোত বা তাইৰ ঘৰ আশেপাশে তেনেকুৱা লগৰীয়া নাছিলে and this was about all she had আৰু সেই কাৰণে তাই এটোই আৰু কৈ থাকিব পাৰে কি কৈ থাকিব পাৰে about all had to do মানে তাই এটোই কাম কৰিব পাৰে কি কৰে আৰু এটোই কৰি ভাল পায় যে ঘৰ সন্মুখৰ দুৱাৰ থিয় হৈ বাহিৰ ৰাস্তাত কি হৈ আছে তাই চাই ভাল পায় তাৰো কাৰণ আছে আমি এটা আগলৈ পঢ়িলে গম পাম ৰাস্তাতনো কি চাই থাকে তাই এটা দেখিছেন হয় ফটো দেখুৱাইছে তাই কি বাছখন দেখুৱাইছে তাত চাই আছে ঘৰ দুৱাৰ মুখ বহি থিয় হৈ সৰে But for Valli, standing at the front door was every bit as enjoyable as any of the elaborate games other children played. Watching the street gave her many new unusual experiences কি কৈছে
বাট ফৰ বাল্লি মানে বাল্লিৰ কাৰণে কিন্তু বাল্লিৰ কাৰণে ষ্টেণ্ডিং ইন দ্য ফ্ৰণ্ট ডোৰ ৱাজ ভেৰি এভৰি বিট এজ এনজয়েবল মানে তাই যে দুৱাৰৰ সন্মুখত থিয় হৈ থাকে এভৰি বিটছ মানে প্ৰতিটো সময়ে এনজয়েবল খুব মানে আনন্দদায়ক আছিলে এজ এনি অফ এলাবৰেট গেম আদাৰ চিলড্ৰেন টু প্লে মানে আন ল'ৰা ছোৱালী যেতিয়া খেল খেলি যিকোনো খেল ধৰণৰ এলাবৰেট গেমছ মানে যিকোনো খেল লগৰ সমনীয়াৰ লগত খেলা লগৰ লগত একেলগে খেলা খেল হয় এলাবৰেট যি খেল খেলি যিমান আনন্দ বা ফূৰ্তি পায় ঠিক তেনেকুৱা ধৰণে তাই সেই দুৱাৰৰ সন্মুখত থিয় হৈ বাহিৰলৈ চাই সেই মানে আনন্দ পাইছিলে ৱাটছিং দ্য ষ্ট্ৰীট গেভ হাৰ মেনি নিউ আনইউজুৱেল এক্সপিৰিয়েঞ্চেছ কি কৈছে ৱাটছিং দ্য ষ্ট্ৰীট মানে সেই ৰাস্তাত চাই থাকি তাই মানে মেনি নিউ বা নতুন আনইউজুৱেল মানে যিবিলাক ইউজুৱেল নহয় সাধাৰণ নহয় মানে অসাধাৰণ কিছুমান নেদেখা মানে নজনা কিছুমান অভিজ্ঞতা তাই দেখিবলৈ বা বস্তু দেখিবলৈ পাইছিলে এই তাৰ ওপৰত দেখুৱাইছে আমি এতিয়া নেক্সট পেজত যাওঁ দেখিছে কি দ্য মোষ্ট ফেচিনেটিং থিং of all was the bus that traveled between her village and the nearest town. It passed through her street each hour, once going to the town and once coming back. The sight of the bus filled each time with a new set of passengers was a source of unending joy for Valli. কি কৈছে the most fascinating মানে সকলোতকৈ ফেচিনেটিং মানে আকৰ্ষণীয় বা ইণ্টাৰেষ্টিং মানে খুব ইণ্টাৰেষ্টিং কেপটিভেটিং বা কপাৰত মানে খুব মানে মষ্ট খুব ইণ্টাৰেষ্টিং বা ভাল লগা সকলোকৈ ভাল হয় বস্তুটো কি আছিল কৈছে অল বাছ ৱাজ ট্ৰেভেল বিটুইন কাৰণ সেইখন ৰাস্তাতে কি হয় এখন বাছ চলাচল কৰিছিলে ক'লৈ গৈছিলে বিটুইন হাৰ ভিলেজ মানে তাৰ গাঁৱৰ পৰা আৰু নিয়েৰেষ্ট টাউন তাৰ কাষত গাঁৱৰ পৰা গাঁৱৰ যিমান ওচৰত থকা টাউনখনলৈ যিখন বাছ অহা যোৱা কৰিছিলে সেইটো তাই চাই মানে খুব ভাল পাইছিলে খুব ইণ্টাৰেষ্টিং আছিলে ইট পাছ থ্ৰু হাৰ ষ্ট্ৰীট ইচ আৱাৰ মানে তাৰ সন্মুখৰ ৰাস্তাটোৱে সেই এইটো ইচ ষ্ট্ৰীট ইচ আৱাৰ মানে প্ৰত্যেক ঘণ্টাতে এবাৰ অহা যোৱা কৰে ওৱান্স গোয়িং টু দ্য টাউন এবাৰ টাউনলৈ যায় আৰু ওৱান্স কামিং বেক আৰু এবাৰ টাউনৰ পৰা ঘূৰি আহে দ্য চাইড অফ দ্য বাছ ফিল ইচ টাইম উইথ এ নিউ ছেট অফ পেচেঞ্জাৰ কাৰণ বাছখন প্ৰত্যেকবাৰে কি কৈছে দ্য চাইড মানে বাছখনৰ কাষৰ যিটো চাইড য'ৰ দেখি নেকি বালিয়ে দেখি থাকে তাত ফিল ইচ টাইম মানে প্ৰত্যেকবাৰে ভৰ্তি হৈ আহে কি নতুন নিউ ছেট অফ পেচেঞ্জাৰ নতুন পেচেঞ্জাৰ যাত্ৰী মানে ভৰ্তি হৈ থাকে বা কাৰণ বাছততো বিভিন্ন ধৰণৰ মানুহ ইফালে অহা যোৱা কৰিছ বাছখনত প্ৰতিবাৰে বেলেগ মানুহ অহা যোৱা কৰি থাকে নহয় ডেট ৱাজ মানে সেই চ'ৰ্চটো আনএণ্ডিং সেইটোৱে মানে বালিৰ কাৰণে আনএণ্ডিং মানে শেষ নোহোৱা এটা জয় মানে ফূৰ্তি কৰিবলৈ মানে ভাল লগা এটা খুব মানে মানে খুব ভাল লগা এটা দৃশ্য আছিল বালিৰ কাৰণে Day after day, she watched the bus and gradually a tiny wish crept into her head and grew there. She wanted to ride on that bus, even if just once. This wish became stronger and stronger until it was an overwhelming desire. Valli would stare wishfully at the people who got on or off the bus when it stopped at the street corner. Their faces would kindle in her longings, dreams and hopes. If one of her friends happened to ride the bus and tried to describe the sight of the town to her, Valli would be too jealous to listen and would shout in English, "Proud, proud." Neither she nor her friends really understood the meaning of the word, but they used it often as a slang expression of disapproval. কি কৈছে ডে আফটাৰ ডে এনেকৈ মানে সদায় চাই থকাৰ পিছত কি হৈছে ৱাটছ দ্য বাছ ৱাটছ মানে কি চাই থকা সদায় দিনৰ পিছত দিন ধৰি এনেকৈ চাই থকাৰ পিছত কি হ'ল এণ্ড গ্ৰেজুৱেলি টাইনি উইচ ক্ৰেপ ইন টু হাৰ হেড এণ্ড গ্ৰিউডেৰ মানে এটা সৰু আশা টাইনি মানে সৰু গ্ৰেজুৱেলি মানে লাহে লাহে কি টাইনি উইচ মানে ইচ্ছা এটা ক্ৰেপ মানে একচুৱেলি তাত জাগিব ধৰিলে মানে লাহেকৈ ইচ্ছা এটা জাগিছে কি কৰিবৰ কাৰণে তাৰ মগজুত মানে ইনটু হাৰ হেড কৈছে তাৰ মগজুত এণ্ড গ্ৰিউডেৰ মানে লাহে লাহে সেই বাছখনত চি ৱান্টেড টু ৰাইড দ্য মানে সেই বাছখনত সদায় দিনৰ পিছত দিন চাই থকা তাৰ মগজুত মানে এটা ইচ্ছা জাগিছে লাহে লাহে সৰু ইচ্ছা জাগিছে কিন্তু বাছখনত তাই
এদিন যাত্ৰা কৰিব বা ফুৰিবলৈ যাবলৈ উঠিবলৈ ইভেন ইফ জাষ্ট ওয়ান্স মানে ইভেন মানে মাত্ৰ এবাৰলৈ হ'লেও উঠিবলৈ তাই খুব ইচ্ছা লাহে লাহে এনেকৈ জাগিছে দিছ উইচ বিকেম ষ্ট্ৰংগাৰ এণ্ড ষ্ট্ৰংগাৰ আৰু সেই যিটো ইচ্ছা উইচ মানে কি ইচ্ছাটো কি বিকেম লাহে লাহে কি হ'ল বিকেম মানে হোৱা বাঢ়ি যোৱা ষ্ট্ৰংগাৰ এণ্ড লাহে লাহে সেইটো বেছি হৈ আহিবলৈ ধৰিলে ষ্ট্ৰংগাৰ মানে শক্তিশালী কিন্তু বেছি লাহে লাহে বাঢ়ি গৈ আছে আৰু বেছি হৈ গৈ আছে ইচ্ছাটো আনটিল ইট ৱাজ এন অভাৰৱেলমিং ডিজায়াৰ আৰু শেষলৈ এইটো কি অভাৰৱেলমিং ডিজায়াৰ অভাৰৱেলমিং মানে কি হয় অভাৰৱেলমিং হৈছে একদম দুৰ্বাৰ হেঁপাহ ডিজায়াৰ মানে ইচ্ছা বা আকাংক্ষা কি মানে এইটো অভাৰৱেলমিং মানে দুৰ্বাৰ ইচ্ছা বা আকাংক্ষালৈ পৰিণত হৈছে লাহে লাহে এইটো বাঢ়ি গৈ মেলি দুৰ্বাৰ হেঁপাহ হৈ গৈছে Valli would stare wistfully at the people who got on or off the bus when it stopped at the street corner কি কৈছে Valli would stare মানে কি চাই থকা wistfully মানে খুব মানে কি হেঁপাহেৰে বা সতৃষ্ণভাৱে কিন্তু হেঁপাহেৰে হ'ব একচুৱেলি wistfully মানে stare মানে চোৱা Valli would stare মানে চাই থাকে wistfully খুব হেঁপাহেৰে at the people who got off and on and off মানে যোনে নেকি বাছত উঠে আৰু বাছৰ পৰা নামে মানুহবিলাক খুব চাই থাকে when stop the street corner যেতিয়া নেকি সেই ৰাস্তাৰ কাষৰ কৰ্ণাৰত যেতিয়া বাছখন আহি ৰখে তেতিয়া তাৰ পৰা উঠা নমা কৰা মানুহবিলাক বালিয়ে খুব মানে হেঁপাহেৰে চাই থাকে their faces would kindle in her longings মানে আৰু তিহঁতৰ নামাৰ পিছত যিটো তাৰ মুখখনৰ যিটো মানে প্ৰকাশ বা সন্তুষ্ট দেখি পায় কিজানি সেইটো তাৰ মনত would kindle in her longings মানে কি হৈছে kindle মানে কি set alight মানে তাই ইচ্ছাটো আৰু বেছি জাগি উঠে মানে সজীৱ হৈ যায় লংগিংছ মানে যিটো ইচ্ছা আকাংক্ষা বা ড্ৰিমছ সপোন বা হোপছ আশা যি সপোন আছে যি আশা আছে সেইটো মানে মানুহবিলাক উঠা নমা কৰা মানুহ দেখি তাইৰ মনত আৰু ইচ্ছাটো আৰু বেছি জাগি বাঢ়ি গৈ থাকে If one of her friends happened to ride the bus and tried to describe the sights of the town to her, Valli would be too jealous to listen and would shout in English proud মানে কি কৈছে যদি তাই কোনোবা বন্ধু বা বান্ধৱীয়ে her friends কোনো বন্ধুৱে কি হয় ৰাইড দেবা যেতিয়া বাছখন উঠি মেলি বা ফুৰি আহি তাক ডিসক্ৰাইব কৰি মানে ডিসক্ৰাইব মানে কি বৰ্ণনা কৰা সাইট মানে টাউনৰ যিটো মানে টাউনৰ সেইটো বাছ যাত্ৰা কৰি বিভিন্ন বৰ্ণনা কৰি তেতিয়া কি কয় তাই খুব জেলাছ মানে কি ইখা মনত খুব ইখা জাগি থাকে আৰু ডিসেন্ট মানে শুনিবলৈ খুব মানে শুনি মানে খুব ইহিংসা হয় বা ইখা হয় তাত আৰু তাই ইংলিছতে চিঞৰি কৈছে প্ৰাউড মানে কি একচুৱেলি গৌৰৱ মানে এটা কিন্তু তাই কি প্ৰাউড বুলি কৈছে কিন্তু neither she or nor her friends really understood the meaning of the word কিন্তু neither she মানে তাই বা তাইৰ বন্ধু কোনেও তাৰ যিটো অৰ্থ প্ৰাউড বুলি তাই ইংলিছতে কয় কিন্তু কোনেও মানে বুজি নোপোৱা নাছিলে but they use it often as a slang expression of disapproval কিন্তু হেতে মানে প্ৰায় মানে often মানে কি প্ৰায় এইটো ব্যৱহাৰ কৰে ইউজ কৰে slang expression slang মানে কি খুব মানে ব্যৱহাৰ মানে যিকোনো মানে এটা অৰ্থ নোহোৱা কিছুমান মানে আমি slang মানে কথা কওঁ নহয় কেতিয়াবা সেইটো মানে মানুহক হেয় গান বা ইগনোৰ কৰিবৰ কাৰণে ঠিক তেনেকৈ তাইও সেইটো মানে প্ৰাউডটো ব্যৱহাৰ কৰিছিলে বা কৈছিলে over many days and months Valli listened carefully and the conversations between her neighbors and people who regularly used the bus and she also asked a few discreet questions here and there this way she picked up various small details about the bus journey the town was 6 miles from her village and fare was 30 paise on one way which is almost nothing at all she heard one well-dressed man say but to Valli who scarcely saw that much money from one month to the next it seemed a fortune the trip to the town took 45 minutes on reaching town if she stayed in her seat and paid another 30 paise she could return home on the same bus this meant that she could take the 1 o'clock afternoon bus reach the town at 1:45 and to be back home by about 2:45 ইয়াত মানে তাই মানে যিবিলাক নেকি বাছখনত যাত্ৰীবিলাক অহা যোৱা কৰে সিহঁতৰ পৰা মানে বাছখনত কিমান কি ভাড়া সেইবিলাক বাছখনৰ বিষয়ে মানে তাই সুধি মেলি
বিভিন্ন ইনফৰমেশ্যন লৈছে এইটো কৈছে অভাৰ মেনি ডেজ এণ্ড মন্থছ Valli লিসেন কেয়াৰফুলি মানে খুব বেছি অভাৰ ডেজ বহুত দিনৰ পৰা মানে কি দিনৰ পৰা মাহৰ পৰা Valli লিসেন মানে শুনে খুব কেয়াৰফুলি শুনে খুব মনোযোগেৰে শুনে কনভাৰসেশ্যন মানে কি কথা পতা বিটুইন হাৰ নেইবাৰ্ছ মানে গাঁৱৰ যে ওচৰ চুবুৰীয়া বা পিপুল হু ৰেগুলাৰলি ইউজ দ্য বাছ যোনে নেকি বাছখন সদায় অহা যোৱা কৰে বা ওচৰ যোনে বাছ উঠিছে সিহঁতৰ কথা বতৰাবিলাক খুব মনোযোগেৰে মানে Valli শুনি থাকে and she also asked a few discreet questions here and there আৰু তাই সুযোগ সুবিধা পালে তেওঁ নিজেও মানে কিছুমান খুব মানে বিশ্বসুন্দৰ বা কেয়াৰফুল কিছুমান ডিসক্ৰিট মানে খুব মানে বুদ্ধিযুক্ত হয় বা ডিসক্ৰিট মানে হ'ল একচুয়ালি কি হয় কেয়াৰফুলি মানে কিছুমান খুব সাৱধানে কিছুমান প্ৰশ্ন সোধে কাক সোধে ডিসক্ৰিট কুৱেশ্যন হিয়াৰ এণ্ড ইফালে সিফালে য'তে ক'ৰবাত সুবিধা পালে সেনেকৈ মানে প্ৰশ্নবিলাক তাই সোধে বাছ জাৰ্ণিৰ বিষয়ে This way she picked up various small details about the bus journey আৰু এনেকৈ তাই কি various picked up মানে কি হ'ল জানি লোৱা বা গ্ৰহণ লোৱা various small details মানে বহুত ধৰণৰ various মানে বহুত ধৰণৰ সৰু সৰু কথা বা কথাবিলাক তাই বিভিন্ন ধৰণৰ এই কথা বাছ জাৰ্ণিৰ বিষয়ৰ কথাবিলাক তাই ইফালে তাৰ পৰা শুনি আৰু সুধি মিলি এনেকৈ কালেক্ট কৰি ল'লে মানে জানি ল'লে তাৰপিছত কি মানে এতিয়া কৈছে The town was 6 miles from her village মানে টাউনখন কিমান দূৰ কৈছে গাঁৱৰ পৰা 6 মাইল দূৰত্ব The fare was 30 paise one way আৰু one মানে একফালৰ পৰা গ'লে কিমান ভাড়া ফেয়াৰ মানে কি ভাড়া 30 পইচা লৈ একফালৰ পৰা যাবলৈ হ'লে which is almost nothing at all কি কৈছে যেটো নেকি একোৱে নহয় কোনে কৈছে she heard one well dressed man say মানে এজন ভাল হাস পোছাক পিন্ধা এজন ব্যক্তি কৈছে যে কি 30 পইচাটো একোৱে নহয় but to Valli কিন্তু Valliৰ কাৰণে who scarcely saw that much money from one month to the next কিন্তু scarcely কেতিয়া খুব মানে কমহে দেখি পায় কি হিমান 30 পইচা এমাহ বা দুমাহ তাৰ নেক্সট মাহতে কেতিয়াবা হে মানে হিমান এমাহ দুমাহ ধৰি কেতিয়াবা মানে হিমান পৰিমাণৰ পইচা কেতিয়াবা দেখিবলৈ পায় কিন্তু ওয়েলডেছ মানুহজনে কৈছে কি 30 পইচা একোৱে নহয় তেনেকুৱা কৈছে it seemed to a fortune আৰু যেটো যেতিয়া নেকি 30 পইচা পাব সেটো বহুত বেছি এটা ভাগ্যৱান ফৰচুন মানে ভাগ্যফুললে ইমান পইচা দেখিবলৈ পায় মানে কোনে Valli The trip to the town took 45 minutes মানে আৰু হেটিটো ট্ৰিপটো হয় ওৱান ৱে ট্ৰিপ কিমান টাইম লয় 45 মিনিটছ লাগে গৈছে এবাৰ একফালৰ পৰা যাব টাউনলৈ গাঁৱৰ পৰা টাউনলৈ যাবলৈ কিমান 45 মিনিটছ লাগে On reaching town or town পোৱাৰ পিছত if she stayed in her seat যদি তাই নিজৰ সিটত বহি থাকে and paid another 30 পইচা আৰু 30 পইচা দিয়ে she could return home on the same bus আৰু তাই নিজে মানে আৰু তাই সেইখন বাছতে পুনৰ ঘূৰি আহিব তাই কল্পনা কৰিছে যদি তাই নিজে যায় মানে This means that she could take the 1 o'clock afternoon bus আৰু এইটো অৰ্থ কি যদি তাই আবেলি আফটাৰনুন গৈছে আফটাৰনুন বাছ 1 o'clock আবেলি 1 বজা বাছখনত যদি যায় reach the town 1:45 আৰু যেতিয়া কি 1:45 মিনিট লাগে তেহলে 1 বজি 45 মিনিট এটা 45 তাই টাউন পাবগৈ and be back home by about 2:45 আৰু তাত 15 মিনিট তাত ৰখি মিলি পুনৰ যদি আহি যায় তেহলে 2:45 বা 2:45 মিনিটত আৰু ঘৰ আহি পাব তাই নিজে ভাবিছে আৰু প্লেনিং কৰি লৈছে On and on went her thoughts as she calculated and recalculated planned and replanned আৰু এনেকৈ মানে যে কথাবিলাক ভাবি আছে আৰু ক্যালকুলেটৰ হিসাব কৰিছে আৰু ৰিক্যালকুলেট পুনৰবাৰ হিসাব কৰিছে আৰু প্ল্যান কৰিছে আৰু প্ল্যান কৰিছে আৰু কিনে যাব কিনে কথা আৰু ৰিপ্লেন আৰু পুনৰবাৰ প্ল্যান এনেকৈ ভাবি তাই মানে এইবিলাক প্লেনিং কৰি আছে আৰু ক্যালকুলেশন কৰি আছে কিমান সময় লাগিব কিমান টাইমত যাব কিমান পইচা লাগিব এইবিলাক মানে নিজে প্লেনিং কৰি আছে এই কথাবিলাক শুনি তাই বাছ জাৰ্ণিৰ কাৰণে ইমানে উৎসুক হৈ আছে বা যাবলৈ ইচ্ছা হৈ আছে তাতো অইল কম্পাৰেনচন দিছে আৰু নেক্সট ভিডিঅ'ত আমি এইবিলাক আলোচনা কৰিম এতিয়া পাৰ্ট 2 আছে পাৰ্ট 2 এটা প্ৰথমতে আমি গম পালো Valliৰ মানে যেটো বাছ যাত্ৰাৰ কাৰণে যে ইন্টাৰেষ্ট হয় থাকে কাৰণে তাই মানে বিভিন্ন ইনফৰমেশন কালেক্ট কৰিছে কিমান পইচা লাগিব কি কথা হেবিলাক খুব উৎসুকতাৰে হেবিলাক জানি ল'ব বিচাৰে নেক্সট এটা যে 2 নম্বৰ Chapter that আমি কি পঢ়ি পাম এটা পঢ়ো Well, one fine spring day, the afternoon bus was just on the point of leaving the village and turning into the main highway when a small voice was heard shouting, Stop the bus, and a tiny hand was raised commandingly. কৈছে এতিয়া হয়তো Valli টাউনলৈ যাব আৰু পাছত Well,
ঠিক আছে এদিন কি ওৱান ফাইন স্প্ৰিং এদিন মানে ভাল স্প্ৰিং মানে কি বসন্তকালতে ভাল দিনত মানে আফটাৰনুন মানে আবেলি সময়ত বাছ ৱাজ বাছখন জাষ্ট মানে যাবলৈ জাষ্ট অন দ্য পইণ্ট লিভিং অফ দ্য ভিলেজ মানে জাষ্ট মানে লিভিং বা গাঁওখন মানে এৰিবলৈ লৈছে আৰু সেই সময়তে এণ্ড টাৰ্ণিং ইনটু দ্য মেইন হাইৱে উঠিবলৈ গৈছে আৰু সেই সময়তে স্মল ভইচ এটা সৰু মানে স্মল ভইচ সৰু ছোৱালীজনীৰ মাত শুনিবলৈ পোৱা গৈছে এণ্ড হাৰ্ট চাউটিং আৰু শুনিব পোৱা গৈছে কি বুলি চাউটিং চিঞৰিছে কি বুলি ষ্টপ দ্য বাছ বাছখন ৰখোৱা বুলি চিঞৰিছে এণ্ড এ টাইনি হেণ্ড ৱাজ ৰেইজ কমেণ্ট আৰু এখন সৰু হাত ৰেইজ মানে উঠোৱা কমাণ্ডিং বুলি মানে আদেশ দিয়া হ'ল মানে এখন বাছখন ৰখোৱা বুলি হাতখন মেলি এনেকৈ কৰিছে দ্য বাছ শ্ল' ডাউন টু এ ক্ৰাউড এণ্ড দ্য কণ্ডাক্টৰ sticking his head out the door said hi then tell whoever it is to come quickly কি কৈছে the bus slow down এনেকৈ মানে বাছখনে এটা ক্ৰাউল কৰি মেলি ৰখিছে and the conductor মানে কি sticking his head out of the door আৰু তাই sticking মানে সেই কণ্ডাক্টৰজনে দুৱাৰখনৰ মূৰটো উলিয়াই কি কৈছে said hi then সোনকালে কৰা তেনেহ'লে tell whoever it is to come quickly আৰু যোনে যাব তাই সোনকালে আহিবলৈ কোৱা মানে এখন সৰু ছোৱালী যেহেতু ৰখাইছে সেইকাৰণে ভাবিছে সোনকালে কোৱা তেনেহ'লে আৰু যোন যাব তাই সোনকালে আহিবলৈ কোৱা কৈছে ইটছ মি চাউটেড বাল্লি আই এম দ্য ওৱান হু হেজ টু গেট অন কি কৈছে এইটো মইহে যাম আই এম দ্য ওৱান মই সেইজনী যোৱে নেকি ইয়াত বাছত উঠিম বা বাছত যাম কৈছে বাই নাও দ্য বাছ হেড কাম টু এ ষ্টপ আৰু সেই সময়তে বাছখনে মানে তেতিয়া সেনেকুৱা পিছত বাছখন ৰখিলে এণ্ড দ্য কণ্ডাক্টৰ কৈছে অ' ৰিয়েলি ইউ ডোণ্ট চে চ' অ' সঁচানে তুমিতো কৈছা বুলি কৈছে তুমি মানে কৈছানে তুমি যাম বুলি কৈছে য়েছ আই চিম্পলি হেভ টু গ' টু টাউন ছেড বালি ষ্টিল ষ্টেণ্ডিং আউটছাইড দ্য বাছ এণ্ড হিয়াৰ্ছ মাই মানি চি শ্ব'ড হিম চম কইনছ কি কৈছে য়েছ নিশ্চয় আই চিম্পলি হেভ টু গ' টু টাউন মই টাউনলৈ যাম মানে মই যাম কৈছে কোনে কৈছে ছেড বালিয়ে কৈছে বালিয়ে ষ্টিল ষ্টেণ্ডিং আউটছাইড আৰু এতিয়ালৈকে কি বাছখনৰ বাহিৰতে তাই থিয় হৈ আছে এণ্ড হিয়াৰ্ছ মাই মানি আৰু এয়া চোৱা মোৰ পইচা মানে চি শ্ব'জ হিম চম কিছুমান কইনছ মানে দেখুৱাইছে খুচুৰা পইচা দেখুৱাইছে যিহেতুকে মানে তাই বাহিৰত ৰখি আছে আৰু কণ্ডাক্টৰ পইচাখিনি দেখুৱাইছে যে মই টাউনলৈ যাম অ'কে বাট ফাৰ্ষ্ট ইউ মাষ্ট গেট অন দ্য বাছ ছেড দ্য কণ্ডাক্টৰ কিন্তু ঠিক আছে কিন্তু তুমি প্ৰথমতে বাছখন উঠিব লাগিব কোনে কণ্ডাক্টৰে কৈছে এণ্ড হি ষ্ট্ৰেটছ আউট এ হেণ্ড টু হেল্প হাৰ আপ কি কৈছে তাৰপিছত সি মানে কণ্ডাক্টৰজনে কি কৈছে হাত এখন ষ্ট্ৰেটছ আউট মানে হাতখন মেলি দিছে হাতখন মেলি দিছে টু এ হেণ্ড টু হেল্প হাৰ মানে তাইক উঠাবলৈ বা সহায় কৰিবলৈ তাৰ কণ্ডাক্টৰে হাতখন বাহিৰলৈ মেলি দিছে নেভাৰ মাইণ্ড চি ছেড আই কেন গেট অন বাই মাই চেল্ফ ইউ ডোণ্ট হেভ টু হেল্প মি ঠিক আছে নালাগে মানে নেভাৰ মাইণ্ড মানে হাতখন ধৰি লৈছে নেভাৰ মাইণ্ড হ'ব নালাগে আই কেন গেট অন বাই মাই চেল্ফ মই নিজে উঠিব পাৰিম ইউ ডোণ্ট হেভ টু হেল্প মি তুমি মোক সহায় কৰিব নালাগে কৈছে দ্য কণ্ডাক্টৰ ৱাজ এ জলি শ্বৰ্ট ফন অফ জকিং অ' প্লিজ ডোণ্ট বি এংগ্ৰি উইথ মি মাই ফাইন মেডাম হি ছেড হিয়াৰ হেভ এ গ্ৰেট চিট ৰাইট আপ দেয়াৰ ইন ফ্ৰণ্ট এভৰিবডি মুভ এ চাইড প্লিজ মেক ৱে ফৰ মেডাম কি কৈছে তাই কণ্ডাক্টৰ মানে অকণমান কি জলি শ্বৰ্ট মানে কি মানে হেপ্পী মানে বা স্মাইলিং মানে কিছুমান জমনি কৰা মানে অকণ ধেমেলীয়া টাইপৰ একচুৱেলি ধেমেলীয়া টাইপৰ হ'ব ফোন অফ জকিং আৰু ধেমালি হোৱাতে কি কৈছে অ' প্লিজ নিশ্চয় অনুগ্ৰহ কৰি আহক ডোণ্ট বি এংগ্ৰি উইথ মি মাই ফাইন মেডাম খং নকৰিব মেডাম কৈছে মহাশয়ে মোক খং কৰিব নালাগে প্লিজ অনুগ্ৰহ আহকচোন মোক খং নকৰিব হি ছে হিয়াৰ হেভ এ চিট ৰাইট আপ দেয়াৰ আৰু কি কৈছে ইয়াত এটা চিট আছে ইন ৰাইট আপ দেয়াৰ ইন ফ্ৰণ্ট সন্মুখত এটা চিট আছে এভৰিবডি মুভ এ চাইড প্লিজ আপোনালোকে অকণমান আঁতৰি দিয়কচোন প্লিজ অনুগ্ৰহ আঁতৰি দিয়ক মানে মেক ৱে ফৰ মেডামৰ কাৰণে ৰাস্তা এৰি দিয়ক মানে অকণ ধেমেলীয়া ঘৰত ফোন অফ জকিং কৈছে নে ফোন অফ জকিং মানে ধেমেলীয়া ঘৰত কণ্ডাক্টৰজনে তেনেকৈ কৈছে যিহেতুকে বালি এজনী সৰু ছোৱালীয়ে কৈছে যে হেল্পো বিচৰা নাই মই নিজে উঠিব পাৰিম এইবিলাক কৈছে সেইকাৰণে কণ্ডাক্টৰজনে মানে ধেমেলীয়া ঘৰত তেনেকৈ কৈছে ইট ৱাজ দ্য স্লেক টাইম অফ ডে এণ্ড দেয়াৰ ৱেৰ only 6 or 7 passengers on the bus.
They were all looking at Valli and laughing with the conductor. Valli was overcome with shyness. Avoiding everyone's eyes, she walked quickly to an empty seat and sat down. It was the slack time of day. Slack time মানে লিখা আছে a time when there is not much work. মানে সেই সময় মানুহৰ কাম নাথাকে, সেইকাৰণে ভিৰ বাছত ভিৰ নাই। কি কৈছে it was slack time day, সেইকাৰণে কি there were only 6 or 7 passengers on the bus. মানে প্ৰায় মাত্ৰ কি 6 জন বা 7 জন মান পেছেঞ্জাৰ আছিলে। They were all looking at Valli, সকলোৱে কি কৈছে বাল্লি ফালে চাইছে, laughing with আৰু কণ্ডাক্টৰ যি ব্যৱহাৰ কৰিছে সেইবিলাক হাঁহিছে আৰু। Valli was overcome with shyness, আৰু বাল্লিটা কি অকণমান লাজ অনুভৱ কৰিছে। Avoiding everyone's eyes, আৰু সকলোবিলাক যি চাই আছে ন সেইবিলাক সকলো আওকাণ কৰি she walked quickly, সোনকালে তাই খোজকাঢ়ি আৰু to an empty seat and sit down, আৰু সোনকালে গৈ মেলি এটা খালী চিটত তাই বহিছেগৈ। ইয়াত ছবিত দেখুৱাইছে কণ্ডাক্টৰজনে হয়তো টিকেট দিছে, সেইটো পিছত আমি পঢ়িব পাম এতিয়া। May you start now, madam? The conductor asked, smiling. Then he blew his whistle twice, and the bus moved forward with a roar. May I start now, madam? আমি এতিয়া যাব পাৰোঁনে মহাশয়া? মানে এটা ধেমালিয়ে কৈ গৈছে, the conductor asked, smiling, হাঁহি মেলি কণ্ডাক্টৰজনে বালিক কৈছে সুধিছে। Then he blew his whistle twice, আৰু তাৰপিছত তাৰ যিটো হুইচেল আছে কণ্ডাক্টৰজনৰ হুইচেলটো দুবাৰ বজাইছে ফুইটকৈ। And the bus moved forward with a roar, আৰু বাছখন তাৰপিছত এটা চাউণ্ড কৰি, roar মানে যেতিয়া বাছখন যেতিয়া আৰম্ভ হৈছে ৰখাৰ পিছত যেতিয়া আৰম্ভ কৰি তেতিয়াহ'লে এটা ডাঙৰকৈ চাউণ্ড কৰি আগবাঢ়ি যায়, ঠিক তেনেকৈ আগবাঢ়ি গৈছে। It was a new bus. Its outside painted a gleaming white with some green stripes along the sides. Inside, the overhead bars shone like silver. Directly in front of Valli, above the windshield, there was a beautiful clock. The seats were soft and luxurious. এতিয়া বালিয়ে প্ৰথমতে বাছখন বৰ্ণনা কৰিছে কেনেকুৱা বুলি। It was a new bus, মানে সেই বাছখন কি নতুন বাছ আছিলে। Its outside painted a gleaming white with some green stripes along the side, আৰু কি বাহিৰৰ পৰা কিনে বাহিৰটো কোৱা হৈছে বাহিৰৰ গ্লিমিং হোৱাইট, মানে খুব জিলিকি থকা নতুন বাছ যিহেতু জিলিকি থকা একদম হোৱাইট কালাৰ আছে, উইথ চাম গ্ৰীণ ষ্ট্ৰাইপ, কিছুমান সেউজীয়া ষ্ট্ৰাইপছ আছে। ষ্ট্ৰাইপ মানে বাছখন যেতিয়া আমি দেখোঁ নহয় বাছ কিছুমান বগা ৰঙৰ আৰু নীলা বা সেউজীয়া ৰঙৰ, বাছখন কি আছে এখন সেউজীয়া ৰঙৰ ষ্ট্ৰাইপছ আছে, মানে এনেকৈ দীঘলকৈ ষ্ট্ৰাইপছ আছে বুলি কৈছে। ইয়াত বাছখনৰ বৰ্ণনা দিছে, তোমালোক প্ৰশ্ন আহিব পাৰে বাছখনৰ বৰ্ণনা দিবলৈ, তেতিয়াহ'লে তোমালোকে এই পেৰেগ্ৰাফটো লিখিব লাগিব। Sides inside green stripes along the sides, ইনচাইড আৰু ইনচাইড মানে ভিতৰৰ ফালে কি আছে অভাৰহেড বাৰ শোন লাইক চিলভাৰ, আৰু যিবিলাক অভাৰহেড বাছ মানে মূৰৰ ওপৰত যিবিলাক বাৰ আছে মানে মানুহ থিয় হৈ গ'লে যেতিয়া ধৰিবলৈ কিছুমান থাকে নহয় বাৰ্ছবিলাক থাকে, সেইবিলাকত ধৰি কি কাৰণে চিলভাৰ কালাৰ, মানে মষ্টলি হয়তো কি হ'ব ষ্টিলৰ হ'ব, সেইকাৰণে চিলভাৰ কালাৰ জিলিকি আছে বুলি কৈছে। মানে চিলভাৰ মানে ৰূপালী ৰঙৰ। আৰু ডাইৰেক্টলি ইন ফ্ৰণ্ট অফ দ্য বালি, আৰু বালিৰ যিটো সন্মুখতে বহিছে সেইকাৰণে তাৰ মুখৰ সন্মুখত এবভ দ্য উইণ্ডচিল, আৰু যোনখন উইণ্ডচিল মানে কি গ্লাছখন, যিখন বাছখনৰ সন্মুখৰ যিখন গ্লাছ হয় তাৰ ওপৰত ঠিক ওপৰতে কি আছে দেয়াৰ ৱাজ এ বিউটিফুল, তাৰ এঘৰত কি খুব ধুনীয়া ঘড়ী আছিলে কৈছে। দ্য ছিটছ ৱেৰ ছফ্ট এণ্ড লাক্সাৰিয়াছ, আৰু ছিটবিলাক বাছখনৰ ছিটবিলাক কোমল আৰু লাক্সাৰিয়াছ মানে খুব ভাল কি হ'ব লাগিব আৰামদায়ক আছিলে, ছফ্ট আৰু আৰামদায়ক, কোমল আৰু আৰামদায়ক আছিলে কৈছে। Valli devoured everything with her eyes, but when she started to look outside, she found her view cut off by a canvas blind that covered the lower part of her window. So she stood up on the seat and peered over the blind. কি কৈছে Valli devoured everything with her eyes. Devoured মানে একচুৱেলি কি গিলা, মানে মানুহে যেতিয়া মানে খুব ভোকৰ হাংগ্ৰি থাকে কেতিয়াবা দবাদব আমি খাওঁ নহয়, তেতিয়া সেইটোকে একচুৱেলি devoured বুলি কোৱা হয়। ইয়াত মানে কি বালিয়ে কি কৈছে চকুৱে যিবোৰ দেখিছে সেইবিলাক খুব মানে মনোযোগে চাইছে, আৰু খুব মানে নিজকে সেইবিলাক হয়তো মগজুত বা ভিতৰত মানে ভালকৈ চাই মেলি যেতিয়া নতুন বস্তু দেখোঁ বা কিবা ভাল নেদেখা বস্তু তেতিয়াহ'লে একদম পূৰা মনৰ ভিতৰত সাঁচি ৰাখিবলৈ চেষ্টা কৰোঁ, ঠিক তেনেকৈ মানে নতুন বস্তু দেখি মেলি বা
বহুত দিনৰ পাখা খৈৰা বস্তু দেখি বালিয়ে মানে সেইটো দেখি সকলোবিলাক মানে চকুৰে চাইছে আৰু ভালকৈ বাট when she started to look outside আৰু কিন্তু যেতিয়া তাই ষ্টাৰ্ট লোক আউটসাইড যেতিয়া বাহিৰৰ ফালে চাবলৈ চেষ্টা কৰিলে বা চালে she found her view cut off by a canvas blind that covered the lower part of her window কিন্তু যেতিয়া তাই বাহিৰলৈ চাবলৈ চেষ্টা কৰি তেতিয়া কি পালে তাই ভিউ কাট অফ মানে যিটো চাইছে সেইটো মানে তাই যিহেতু সৰু ছোৱালী হয় সেইকাৰণে খুব ওখ নহয় বা সেইকাৰণে তাই ভালকৈ দেখি পোৱা নাই কেনভাছ ব্লাইণ্ড মানে কেনভাছ মানে এটা কি কয় পৰ্দা ধৰি লওক তোমালোক পৰ্দা বাছত যেতিয়া তলৰ পাৰ্টত এটা হয়তো পৰ্দা দিয়া আছে কেনভাছ ব্লাইণ্ড ডেড কভাৰ দ্য লোৱাৰ পাৰ্ট অফ দ্য উইণ্ড' মানে যিখন উইণ্ড' হয় গ্লাছ এটাৰ তলৰ অংশটো মানে এখন পৰ্দাৰে ঢাক খাই আছে সেইকাৰণে তাই চ' চি ষ্টুড আপ অন দ্য চিট এণ্ড পিয়াৰ অভাৰ দ্য ব্লাইণ্ড আৰু সেইকাৰণে তাই কি হয় থিয় হৈ লৈছে তাৰ মানে সেইখনৰ পৰা থিয় হৈ মেলি কি সেইফালৰ পৰা চাবলৈ চেষ্টা কৰিছে পিয়েড অভাৰ দ্য ব্লাইণ্ড মানে পিয়েড মানে কি কষ্ট মানে খুব মানে অসুবিধা সত্ত্বেও চাবলৈ অসুবিধাকৈ বাহিৰলৈ চাবলৈ চেষ্টা সেই অসুবিধা যি ব্লাইণ্ড মানে দেখি পোৱা তাৰ পৰা থিয় হৈ মেলি চাবলৈ চেষ্টা কৰিছে দ্য বাছ ৱাজ নাও গ'য়িং এলং দ্য বেংক অফ এ কেনেল The road was very narrow. On one side there was the canal and beyond it palm trees, grassland, distant mountains and the blue sky. On the other side was a deep ditch and then acres and acres of green fields, green as far as I could see. কি কৈছে এতিয়া বাছখন যাত্ৰা কৰিলে এতিয়া কাষৰ কি পাইছে সেইবিলাক বৰ্ণনা কৰিছে The bus was now going along the bank of a canal আৰু এতিয়া বাছখনতে গৈ ক'ত পাইছে উঠিটো বালিৰ ওপৰৰ পৰা থিয় হৈ চাবলৈ চেষ্টা কৰিছে going along the bank of canal মানে কি একচুৱেলি কেনেল মানে কি জলপথ বা এটা নলা ডাঙৰ নলা এটা জলপথত নেকি নাও চাও যাব পাৰে সেনে কেনেল দীঘল মানে নলা বুলি ক'ব ডাঙৰ কেনেল এণ্ড ৰোড ৱাজ ভেৰি নেৰো আৰু সেই ৰাস্তাটো কি কৈছে এইফালে কেনেল আছে একফালে আৰু সেই যিটো ৰাস্তাটো খুব ঠেক আছিলে কৈছে অন ওৱান ছাইড দেৰ ৱাজ দ্য কেনেল এণ্ড এটা ছাইডে মানে বাছখনো গৈ আছে এক ছাইডে কি আছে এটা কেনেল আছিলে যিটো কেনেল দেখা কৈছিলে কেৱল বিয়নি আৰু অকণ দূৰত কি আছে পাম মানে বগৰী গছ গ্ৰাছলেণ্ড খুব ঘাঁহনি ডিষ্টেণ্ট মাউণ্টেইনছ দূৰত মানে কি পাহাৰ দেখিব পোৱা গৈছে এণ্ড ব্লু স্কাই আৰু তোৰ কি নীলা আকাশ দেখিবলৈ পাইছে অন দ্য আদাৰ ছাইড আৰু আনটো ছাইডে কি দেখিছে ৱাজ ডিপ ডিচ মানে গভীৰ ডিপ মানে গভীৰ ডিচ মানে হৈছে তোমাৰ নলাই হয় মানে পানী যাবলৈ যেতিয়া সৰু নলা ৰাস্তাৰ কাষত আমি নলা দেখোঁ নহয় পানী যাবৰ কাৰণে সেই নলা তাৰপিছত কি দেন একৰ্ছ এণ্ড একৰ্ছ অফ গ্ৰীণ ফিল্ডছ আৰু কি হৈছে একৰ্ছ মানে একৰ ধৰি কি সেউজীয়া পথাৰ দেখিছে গ্ৰীণ গোটেইফালে সেউজীয়া as far as the eye could see আৰু যিমানলৈকে চকুৰে দেখি মনিব পাৰিছে বা দেখিব পাৰিছে তালৈকে কি অকল মাত্ৰ সেউজীয়া দেখিছে it was all so wonderful আৰু কি কৈছে এইটো ইমান মানে wonderful খুব ইমান ধুনীয়া বা ইমান ভাল দেখিবলৈ সেইটো কৈছে suddenly she was startled by a voice listen child said the voice you should not stand like that sit down suddenly মানে অকস্মাতে মানে সেই সময়তে কি হ'ল she was startled by a voice মানে সেই সময়তে startle মানে একচুৱেলি কি হয় হচকিত হৈ গৈছে মানে কি হ'ল ফিলিং ছাডেনলি মানে চক হৈ গৈছে চক খাই গৈছে আৰু কি ছাডেনলি মানে চক খাই গৈছে কি বাই ভইচ এটা মানে মাত শুনি চক খাই গৈছে কি কোনে কি কৈছে কি শব্দ নিছে গম পাম লিচেন চাইল্ড শুনা চাইল্ড মানে বাচ্চা শুনাচোন ছেড দ্য ভইচ কৈছে ইউ শুড নট ষ্টেণ্ড লাইক ডেট তুমি এনেকৈ থিয় নহ'বা চিট ডাউন বহি যোৱা বুলি কৈছে মানে কৈছে এতিয়া তাৰপিছত এতিয়া কি হ'ব বেলেগ কি কৈছে তাহলে গম পাম sitting down she looked to see who had spoken it was an elderly man who had honestly been concerned for her but she was annoyed by his attention কি কৈছে sitting তাৰপিছত তেনে ক'লে নহয় তাৰপিছত তাই বহিছে বিহজত she looked তাৰপিছত চাই পঠিয়াইছে see who had spoken কোনেনো তাক ক'লে sit down বুলি চাইল বুলি তেখেতে কোনে তাক চাই পঠিয়াইছে it was an elderly man আৰু তাৰপিছত দেখিলে যে এটা বয়সীয়াল মানুহ who had honestly been concerned to her of her যদি নেকি মানে খুব মানে ভাল মানুহজন হিচাপে হয়তো অনেষ্টলি কৈছে আৰু
নৰভাৱে কৈছে মানে তাৰ যি তাইক মানে চিন্তা কৰিছে তাইক যদি কিবা হ'ব বুলি যদি খাৰা হৈ গৈ আছিলে বাট চি ৱাজ এনয়েড বাই হাই এটেনশ্যন কিন্তু তাই কি এনয়েড মানে তাই আৰু সেনেকৈ তাইক গুৰুত্ব দিয়াৰ কাৰণে বা এটেনশ্যন দিয়াৰ কাৰণে তাই কথা কোৱা তাই মানে কি আমনি পালে মানে ভাল পোৱা নাই আৰু কোনে বাল্লিয়ে দেয়াৰ ইজ নবডি হিয়াৰ হু ইজ এ চাইল্ড চি ছেইড haughtily I have paid my 30 paise like everyone else কি কৈছে there is nobody here who is a child কোনে কৈছে বাল্লিয়ে কৈছে ইয়াত এনেকুৱা কোনো নাই যে যোন এজন বাচ্চা বা সৰু ছোৱালী ইয়াত চাইল্ড ইয়াত কোনো নাই ইয়াত কোনো চাইল্ড নাই বা বাচ্চা কোনো নাই চি ছেইড haughtily মানে ইয়াত কি কৈছে প্ৰাউডলি মানে গৌৰৱভাৱে গৌৰৱান্বিত হৈ মানে কৈছে যে ইয়াত কোনো সৰু বাচ্চা নাই I have paid my 30 paise like everyone else ময়ো সকলোৰে দৰে ময়ো 30 পইচা দিয়ে যাত্ৰা কৰিছে কোনো সৰু ছোৱালী নাই সেইটো বা সৰু বাচ্চা নাই সেইটো কৈছে The conductor chimed in Oh sir but this is a very grown up madam Do you think a mere girl could pay her own fare and travel to the city all alone কি কৈছে তাৰ কণ্ডাক্টৰ আহি মানে কৈছে কি Oh sir হয় but this is a very grown up madam এইটো বহুত ডাঙৰ মানে ডাঙৰ মহাশয়া হয় বাইদেউ মেডাম হয় ডু ইউ থিংক এ মেয়াৰ গাৰ্ল কুড পে হাৰ কিন্তু তুমি আপোনালোকে ভাবা নেকি যে মেয়াৰ এজনী সৰু ছোৱালীয়ে কুড পে হাৰ অ'ন ফেয়াৰ নিজে মানে নিজৰ ভাড়া দিব পাৰিব ট্ৰেভেল টু দ্য চিটি অল এলন আৰু এই টাউনলৈ বা চহৰলৈ অকলে যাব পাৰিব আপুনি ভাবেনে এজনী সৰু ছোৱালী হয় তাইতো মহাশয়া হয় ডাঙৰ ছোৱালী হয় বা মহাশয়া হেনে কৈছে মানে ধেমেলীয়া হয়তো মানে কণ্ডাক্টৰে ধেমেলীয়া কৈছে তাইক Valli shot an angry glance at the conductor and said I'm not a madam please remember that and you have not yet given me my ticket কি কৈছে বালি তেওঁ অকণ খঙেৰে angry glance মানে বালি মানে খঙেৰে চকুত এনেকৈ টেৰা কৰি মানে খঙেৰে চাইছে কণ্ডাক্টৰৰ ফালে আৰু কৈছে I'm not a madam মই কোনো মেডাম নহয় বা মই কোনো মহাশয়া নহয় কৈছে মই মেডাম নহয় কৈছে আৰু প্লিজ ৰিমেম্বাৰ সেইটো মনত ৰাখিবা মই কোনো মেডাম নহয় এণ্ড ইউ হেভ নট য়েট গিভেন মি মাই টিকেট আৰু আপুনি এতিয়াও মোক মোৰ টিকেটটো দিয়া নাই কণ্ডাক্টৰ কৈছে আই উইল ৰিমেম্বাৰ দ্য কণ্ডাক্টৰ ছেইড মিমিকিং হাৰ টোন এভৰি ওৱান লাফড এণ্ড গ্ৰেজুৱেলি Valli টু জইন ইন দ্য লাফটাৰ কি কৈছে আই উইল নিশ্চয় মই মনত থ'ম মানে মনত ৰাখিম বুলি কৈছে কোনে কণ্ডাক্টৰে কৈছে মিমিকিং হাৰ টোন আৰু যিটো টোনত বা যিটো ভইচত বাল্লিয়ে কৈছিলে সেইটো ভইচতে মানে মিমিক মানে কপি কৰিছে আৰু সেইটো আচলতে নকল কৰি কৈছে যে কি সেইটো চেম কপি কৰি কৈছে যে সেই কৈছে মই মনত ৰাখিম বুলি কৈছে আৰু এভৰি ওৱান লাভ হয় তেতিয়া সেনেকুৱা কাৰণে সকলোৱে হাঁহিছে এণ্ড গ্ৰেজুৱেল লাহে লাহে Valli টু জইন ইন দ্য লাফটাৰ আৰু Valliয়েও সেই মানে সিহঁতৰ যে হাঁহি তাত যোগদান দিছে দ্য কণ্ডাক্টৰ পাঞ্চ এ টিকেট এণ্ড হেণ্ডেড ইট টু হাৰ জাষ্ট চিট বেক এণ্ড মেক ইউৰ চেল্ফ কমফৰ্টেবল হোৱাই শুড ইউ ষ্টেণ্ড ৱেন ইউ হেভ পেইড ফৰ এ চিট কি কৈছে তাৰপিছত পাঞ্চ মানে এনেই চিটটো টিকেটটো যিহেতু মানে ইয়াত থাকে ন টিকেট থাকে তাৰ টিকেটটো মানে ইয়াত ফালি মেলি টিকেটটো কাটিছে হেণ্ডেড ইট টু হাৰ মানে তাইক দিছে Valliক দিছে যে তাই কৈছে জাষ্ট চিট বেক এণ্ড মেক ইউৰ চেল্ফ কমফৰ্টেবল আপুনি বহি লওক আৰু নিজকে আৰামত যাওক বা আৰামদায়ক বহি লওক নিজে বহি লওক আৰু আৰামত যাওক হোৱাই শুড ইউ ষ্টেণ্ড ৱেন ইউ হেভ পেইড ফৰ এ চিট আপুনি কিয়নো থিয় হ'ব লাগে যেতিয়া নেকি তুমি তোমাৰ চিটৰ কাৰণে তুমি পইচা দিছা তেনেহ'লে কিয় চিট থিয় হৈ যাব লাগে বা সেইটো কৰিছে বিকজ আই ৱান্ট টু চি আনচাৰ্ড ষ্টেণ্ডিং আপ এগেইন তাৰপিছত তাই কি কৈছে কাৰণ মই থিয় হৈ যাব বিচাৰিছোঁ তাই অঞ্চলছে ষ্টেণ্ডিং আৰু তাৰপিছত তাই পুনৰ থিয় হৈ লৈছে কৈছে বাট ইফ ইউ ষ্টেণ্ড অন দ্য চিট ইউ মে ফল এণ্ড হাৰ্ট ইউৰ চেল্ফ ৱেন দ্য বাছ মেক্স এ শ্বাৰ্প টাৰ্ণ অৰ হিটছ এ বাম্প ডেটছ ৱাই উই ৱান্ট ইউ টু চিট ডাউন চাইল্ড কি কৈছে কিন্তু ইফ ইউ ষ্টেণ্ড ইন দ্য চিট যদি তুমি তোমাৰ চিটত থিয় হৈ যোৱা ইউ মে ফল তুমি হয়তো পৰি যাব পাৰা যেতিয়া নেকি কি হ'ব তুমি পৰি যাব পাৰা হাৰ্ড আৰু তুমি পৰি যাবা দুখ পাব পাৰা ইউৰ চেল্ফ ৱেন দ্য বাছ মেক্স এ শ্বাৰ্প টাৰ্ণ যেতিয়া নেকি টাৰ্ণ বাছখনে শ্বাৰ্প টাৰ্ণ মানে তাৰ চুকাৰ মানে খুব জোৰছে মানে কি যেতিয়া টাৰ্ণিং ল'ব ঘূৰিব বাছখন ৰাস্তাত ঘূৰিবা হিটছ এ বাম আৰু যদি নেকি এটা স্পীড ব্ৰেকাৰ যদি তাত তলত আহে বা খুন্দা মাৰে ওপৰত তেতিয়া তুমি কি পৰি যাব পাৰা বা দুখ পাব পাৰা তুমি সেইকাৰণে ডেটছ ৱাই উই ৱান্ট ইউ টু চিট ডাউন সেইকাৰণে তোমাক আমি বহি যাবলৈ কৈছোঁ চাইল্ড কৈছে বাচ্চা বুলি কৈছে আই এম নট এ চাইল্ড
মই কোনো চাইল্ড নহয় কৈছে মই কোনো বাচ্চা নহয় বা সৰু ছোৱালী নহয় আই টেল ইউ মই তোমাক কৈছোঁ চি ছেড ইৰিটেবলি তাই খুব খঙেৰে বা জোৰে বা কি বুলি ইৰিটেবলি একচুৱেলি খঙেৰে বা আমনি লগা পিছত মানে বাৰে চাইল্ড কৈ আছে সেইকাৰণে খঙেৰে তাই কৈছে যে কি মই কোনো চাইল্ড নহয় আই টেল ইউ মই কৈছোঁ আই এম 8 years old মোৰ বয়স 8 বছৰ হৈ গ'ল কৈছে Of course, how stupid of me. 8 years, my. কি কৈছে নিশ্চয় how stupid of me. মই কিমান মূৰ্খ 8 বছৰ 8 years, my. মানে মই ভগৱান 8 বছৰ হৈ গ'ল মই কিমান মূৰ্খ হৈ গৈছে the bus stopped, some new passengers got on, and the conductor got busy for a time. Afraid of losing her seat, Valli finally sat down. কি কৈছে বাছখন আহি অকণমান আগত আহি হয়তো ৰখিলে some new passengers got on আৰু তাৰপিছত নতুন কিছুমান পেছেঞ্জাৰ বাছত উঠিল and the conductor got busy for a time আৰু কণ্ডাক্টৰজনে কিমান বেলেগ কামত নিজৰ কামত ব্যস্ত হৈ থাকিল afraid of losing her seat Valli finally sat down নিজৰ চিটটো হেৰাব বুলি ভাবি Valliয়ে অৱশেষত মানে চিটত বহি ল'লে an elderly woman came and sat beside her are you all alone dear she asked Valli as the bus started again তাৰপিছত কি হ'ল সেই মানুহ উঠিছিলে নহয় তাৰপিছত কি কৈছে এজনী এল্ডাৰলি মানে বয়সীয়াল বা বুঢ়ী মানুহ এজনী বা বয়সীয়াল মানুহ এগৰাকী আহি তাইৰ চিট বিচাৰি আহিলে আৰু তাইৰ কাষতেই বহিলে আৰ ইউ অল এলন ডিয়েৰ ক্ৰিষ্টাফে কৈছে তুমি অকলে আহিছা নেকি ডিয়েৰ বুলি কৈছে চি আক্স Valli এজ দ্য বাছ যেতিয়া নেকি বাছখন পুনৰ যাবলৈ আহোঁ তেতিয়া মানে Valli সুধিছে Valli found the women absolutely repulsive such big holes she had in her earlobes and such ugly earrings in them and she could smell the betel nut the woman was chewing and see the betel juice that was threatening to spill over her lips at any moment so এইটো আমি আলোচনা কৰি লওঁ কি হৈছে Valli found the women absolutely repulsive মানে কি হৈছে বিৰক্তিকৰ মানে খুব আমনি লগা Valli found the women absolutely মানে Valliয়ে যি মানুহ যিগৰাকী মহিলাগৰাকী তাই সুধিছে এলানি মানে বয়সী মানুহগৰাকী তাই সুধিছে কি তুমি অকলে আহিছা তেতিয়াহ'লে কি তাৰপিছত কি মানে এই ছোৱালী মানুহগৰাকীক Valliয়ে খুব বিৰক্তিকৰ পাইছে আৰু such big holes she had in her ear holes or lobes মানে তাই সেই মানুহগৰাকীৰ কাণত মানে ডাঙৰ কাণফুলি পিন্ধা এই ডাঙৰ ফুটা দেখিছে and such ugly earrings in them আৰু তাৰপিছত তাতে খুব বেয়া মানে দেখিবলৈ খুব বেয়া তাই Valliৰ চকুত খুব দেখিবলৈ শুৱনিকৰ বা বেয়া দেখা মানে কাণফুলি দেখিছে and she could smell the betel nut the woman was chewing and she আৰু তাৰপিছত কি মানুহগৰাকীয়ে তামোল খাই থকা পাণ বা তামোল খাই আছে আৰু সেই কাৰণত দেখিছে চুবাই আছে আৰু and she betel juice was threatening to spill তামোল খাই কি হয় যেতিয়া তামোল বেছিকৈ খাই থকা কি হয় ওঠৰ ফালে এই ৰস বৈ যায় সেই তেনেকুৱা বৈ যোৱা দেখিছে সেই মুহূৰ্তত আৰু সেই Valliয়ে তাৰপিছত কি কৈছে Valli কৈছে who could be sociable with such a person আৰু এনেকুৱা মানুহৰ কোনে আৰু কথা পাতিব বিচাৰিব তাই ভাবিছে yes I am traveling alone she answered curtly and I have got a ticket too তাৰপিছত কি কৈছে হয় মই অকলে যাত্ৰা কৰিছোঁ মানে কাৰ্টলি তাই মানে খুব কাৰ্টলি মানে একচুৱেলি ব্ৰিফলি মানে খুব মানে সংক্ষেপতে মানে ছুটিকৈ কৈ থৈছে কাৰ্টলি কৈছে যে হয় মই অকলে যাত্ৰা কৰিছোঁ আৰু মোৰ লগত তাৰ টিকেটো আছে কৈছে yes she is on her way to town said the conductor with a 30 paise ticket কি কৈছে তে কণ্ডাক্টৰ আহি কৈছে হয় তাই কি কৈছে তাই অন হাৰ ৱে তাই চহৰলৈ গৈ আছে মানুহে কৈছে said the conductor কৈছে with a 30 paise ticket আৰু লগত 30 পইচা এটা টিকেট লগত তাই টাউনলৈ গৈ আছে কৈছে oh why don't you mind your own business said Valli but she laughed all the same and the conductor laughed too কি কৈছে oh why don't you mind your own business তুমি তোমাৰ নিজৰ কামত কিয় লাগি নাথাকে তুমি নিজৰ কামত গুৰুত্ব দিয়াচোন Valliয়ে কৈছে তুমি নিজৰ কামলৈ কিয়
মোৰ লগত মানে লাগি আছে কথা আহি আছে যেহেতু মাজে মাজে সেই কণ্ডাক্টৰে জোকাই আছে সেইকাৰণে বালি খং উঠিছে তুমি নিজৰ কামত থাক তুমি নিজৰ কাম কৰা বাট চি লাভ এট অল আৰু সিহঁতক তাৰপিছত সেই কৈ মেলি বালিয়ে হাঁহিছে এণ্ড দ্য কণ্ডাক্টৰ লাভৰ তাৰপিছত কণ্ডাক্টৰজনে হাঁহিছে কৈছে বাট দ্য অল্ড উইমেন ৱেণ্ট অন উইথ হাৰ ড্ৰেভেল ইজ ইট প্ৰপাৰ ফৰ ছাচ এ য়ং পাৰ্চন টু ট্ৰেভেল এলন ডু ইউ ন' এক্সেক্টলি হুৱেৰ ইউ আৰ গোয়িং ইন টাউন হোৱাট ইজ দ্য ষ্ট্ৰীট হোৱাটছ দ্য হাউচ নাম্বাৰ কি কৈছে বাট দ্য অল্ড মেন ৱেণ্ট অন উইথ হাৰ ড্ৰেভেল মানে কি হয় কিন্তু সেই মানুহগৰাকী মানে তাৰ যিটো ধং বা সেই যিটো প্ৰশ্ন সোধা যিটো ব্যক্তিগত ড্ৰাইভ মানে চিলি ননচেন্স মানে আমনি লগা বা আমোদায়ক সেই সেনেকুৱা ধৰণতে তাই প্ৰশ্ন সুধিছে ইজ ইট প্ৰপাৰ টু ছাচ এ য়ং পাৰ্চন টু ট্ৰেভেলৰ এইটো ভাল হয়নে যে কি এইটো ঠিক হৈছেনে এজনী ইমান সৰু ছোৱালীয়ে অকলে মানে যাত্ৰা কৰিছে ডু ইউ ন' এক্সেক্টলি হুৱেৰ ইউ আৰ গোয়িং টু তুমি জানাই তুমি একচুৱেলি টাউনৰ চহৰলৈ ক'ত গৈ আছে তুমি জানানে হোৱাট ইজ দ্য ষ্ট্ৰীট ৰাস্তাটো কোনটো ষ্ট্ৰীটত গৈ আছা বা ঘৰ নাম্বাৰ কি তুমি জানানে বুলি মানে সুধিছে মানুহগৰাকীয়ে ইউ নিড নট বৰ্ডাৰ এবাউট মি আই কেন টেক কেয়াৰ অফ মাই চেল্ফ বালি ছেড টাৰ্ণিং হাৰ ফেচ টুৱাৰ্ডছ দ্য উইণ্ড' এণ্ড ষ্টাৰিং আউট কি ষ্টেয়াৰিং আউট ইউ নিড নট বৰ্ডাৰ এবাউট মি তুমি মোৰ কাৰণে চিন্তা কৰিব নালাগে কোনো বালিয়ে কৈছে আই কেন টেক কেয়াৰ অফ মাই চেল্ফ মই নিজক ব্যৱস্থা বা মই নিজক কেয়াৰ ল'ব পাৰোঁ মই নিজক চাব পাৰিম সেইটো কথা কৈছে মোৰ কাৰণে তুমি চিন্তা কৰিবলৈ মই নিজক মেনেজ কৰিব পাৰিম সেইটো কৈছে বালিয়ে কৈছে টাৰ্ণিং হাৰ ফেচ টুৱাৰ্ডছ দ্য উইণ্ড' তাৰপিছত তাই মুখখন খিৰিকীৰ ফালে ঘূৰাই দিছে ষ্টেয়াৰিং আউট ষ্টেয়াৰিং মানে বাহিৰৰ ফালে সেই কথা কৈ মেলি তাই খিৰিকীৰ ফালে মুখ কৰি বাহিৰৰ ফালে চাবলৈ ধৰিছে চ' এতিয়া 2 নম্বৰ যিটো পইণ্ট আছিলে আমি পালোঁ দুটা এতিয়া আছিলে 3 নম্বৰ যিটো চেপ্টাৰ হ'ব তাত আমি এটা আলোচনা কৰিম এতিয়া ভিডিঅ'টো একচুৱেলি বহুত দীঘলীয়া হৈ গৈছে এতিয়া বহুত দীঘলীয়া হৈ গৈছে সেইকাৰণে এটা কাম কৰোঁ আমি নেক্সট ভিডিঅ'ত এটা 1 নম্বৰ আৰু 2 নম্বৰ যিটো পাৰ্ট আছিলে দুটা পাৰ্ট আমি অলৰেডি আলোচনা কৰিলোঁ আৰু দুটা পাৰ্ট আছে 3 নম্বৰ 4 নম্বৰ সেই দুটা পাৰ্ট আমি এটা নেক্সট ভিডিঅ'ত আলোচনা কৰিম আৰু তোমালোকে যদি মোৰ এই বুজাওঁতে কিবা বুজি পোৱাত অসুবিধা হৈছে বা বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্ট কৰিব পাৰিবা আৰু এনেকৈ যদি পাৰ্ট ৱাইজত যোৱাটো খুৱাইছোঁ তোমালোকৰ যদি লং ভিডিঅ' তোমাৰ দীঘল ভিডিঅ' এতিয়া যদি আমি এইটো ভিডিঅ' কণ্টিনিউ কৰিব তেতিয়াহ'লে হয়তো 1 ঘণ্টাৰ ওপৰ হৈ যাব তোমালোকে দীঘলকৈ যদি তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা তেতিয়াহ'লে মই নেক্সট টাইমত এই ভিডিঅ'বিলাক মই দীঘলকৈ হ'লেও এটা ভিডিঅ'তে কমপ্লিট কৰিব চেষ্টা কৰিম কিন্তু এটা ভিডিঅ' দীঘল হৈ গ'লে কি হয় আমনিদায়ক হয় চাবলৈ সেইকাৰণে মই ভিডিঅ'টো ইমানতে আজি সামৰোঁ আৰু নেক্সট এটা ভিডিঅ'ত ছেকেণ্ড পাৰ্টত মই সেইটো 3 নম্বৰ 4 নম্বৰ পাৰ্টটো আলোচনা কৰিম আৰু তাৰ লিংক মই এই ভিডিঅ'টোৰ তলত ডিছক্ৰিপশ্যনত দি দিম তাত গৈ তোমালোকে সেই ভিডিঅ' চাব পাৰিবা বাৰু যদি তোমালোকে হেল্পফুল হৈছে বা বুজি পোৱাত সুবিধা হৈছে বুলি ভাবিছে বা বুজি পাইছা কিবা ভাল লাগিছে তোমালোকৰ ভিডিঅ'টো তেতিয়াহ'লে তোমালোকৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টো লাইক কৰিবা থেংক ইউ ফৰ ৱাচিং